আমাৰ ইতিমধ্যে দুটা ফ্লাড আহি গৈছে আৰু আপোনালোকে জানে প্ৰাকৃতিগতভাৱে জ'গ্ৰাফিকেলি এই এৰিয়াটো আমাৰ যিটো অঞ্চলত ফ্লাড হৈ থাকে এইটো প্ৰত্যেক বছৰে হৈ থাকে এই অঞ্চলটো প্ৰাকৃতিগতভাৱে এই অৱস্থানত আছে গোটেই ডিমা হাচৰ আৰু মেঘালয়ৰ পানীখিনি এইফালেই নামি যায় কপিলেদি সেইকাৰণে ফ্লাড হৈ যায় এইটো পেৰেনিয়েল ফ্লাড ইতিমধ্যে এইটো ৰাস্তা খুব বেছি বেয়া হৈছে দেখিছে আপোনালোকে এই ৰাস্তাটো দুহেজাৰ বাইছ চনত বেয়া হৈছিলে তেতিয়াও মানুহে বহুত আপত্তি কৰিছিলে কিন্তু তেতিয়া আমি প্ৰশাসনৰ লগত আলোচনা কৰি এইটো ঠিৰাং কৰিছিলোঁ যে ৰাস্তাটো আমি একো ডিষ্টাৰ্ব কৰিব নালাগে ৰাস্তাটো ডিষ্টাৰ্ব নকৰি আমি ওপৰৰ পৰা যিটো টেকনিকেল টীম আহিব তেওঁলোকে আহি পেলাই এছ ডি টিত কেনেকুৱা ৰাস্তাটো বেয়া হৈছে এই গোটেই বস্তুটো চৰ্জমন চাইকেনি এটা বিহিত ব্যৱস্থা ল'ব সেইকাৰণে আমি কৰিলোঁ কি টেকনিকেল টীমক আহিলে আমি ৰখি থাকিলোঁ কিছু মানুহে খুব বেয়া বেয়া কিছুমান বাতৰি প্ৰচাৰ কৰিছে আমি সেইবিলাক কাণসাৰ দিয়া নাই আল্টিমেটলি যাই হওক আপোনালোকৰ দুৱাত চাৰি কোটি এষষ্ঠি লাখ টকা টকাৰ এটা আমি অনুদান পাইছিলোঁ এক্সট্ৰাভাৱে বেলেগ সমষ্টিয়ে পোৱা নাই আমি আমি একমাত্ৰ এইটো ৰাস্তাৰ ওপৰত পাইছিলোঁ কিন্তু ইতিমধ্যে হৈছে কি সেই ৰাস্তাটো চেংচন হোৱাৰ লগে লগেই মানে আছামমালা টুৰ আন্ধাৰত আহি গ'ল এইটো অহাৰ কাৰণে আমি এইটো স্কীম আকৌ ৰিভাইজ কৰিবলগীয়া হ'ল এতিয়া হৈছে কি ইতিমধ্যে আছামবালা টুৰ কণ্ট্ৰেক্টৰে ৰাস্তাটো চমজি লৈছে আপোনালোকে জানে প্ৰেমলাম নাহাটক বুলি নগাঁৱৰ এজন অত্যন্ত মানে প্ৰভাৱশালী এজন কণ্ট্ৰেক্টৰ তেখেতৰ লগত আমি যোগাযোগ কৰিছোঁ ৰাস্তাটো তেখেতৰ আন্ধাৰত আছে বিধায়ক মহোদয় ইতিমধ্যে স্পটৰ পৰা বিভাগীয় ইঞ্জিনিয়াৰ আৰু আমাৰ কণ্ট্ৰেক্টৰৰ লগতো যোগাযোগ কৰিছে আৰু কণ্ট্ৰেক্টৰে অচিৰে আহি পেলাই ৰাস্তাটো স্মুথ কৰি পেলাই মানুহে যাতে মটৰবোল কৰিব পাৰে তাৰ বিহিত ব্যৱস্থাখিনি ল'ব আৰু এই অচমালাৰ কাম যাতে ত্বৰা্বিত হয় সোনকালে হয় তেওঁলোকে দুবছৰ লাগিব বুলি কৈছিলে ছাৰে কৈছে এক বছৰৰ ভিতৰত কেনেকৈ কামটো কৰিব পৰা যায় তাৰ কাৰণে চি এমৰ লগত বহিব চি এমৰ লগত বহি কি ৰিজাল্ট আহে সেই গোটেইখিনি লৈ পেলাই ছাৰে আহি পেলাই এটা প্ৰেছ মিট কৰিব বিধায়ক কিহৰ কাৰণে আহিছে আমিতো ৰাইজে নাজানো হঠাৎ বাৰে খবৰ পাইছোঁ বিধায়ক আহিব বুলি আমি ইয়াতে আছিলো বিধায়কেতো আমাক মাতো দিয়া নাই এইফালৰ পৰা গৈছে কিবা কিবি চাইছে চাই আকৌ গুচি গ'ল কিন্তু আমাৰ যি মানে বানপানীয়ে যি অৱস্থা কৰিছে ৰাইজৰ যি হতাশাত ভুগি আছে সেই বগাটো আমি কেইদিনমান আগতে আমাৰ এই চাবুদ্দিন মজুমদাৰক অধিৰ বজাৰ পঞ্চায়তৰ প্ৰেছিডেণ্ট তেখেতক ইয়াতে আনিছিলোঁ আনি তেখেতক আমি আবদাৰ কৰিছিলোঁ যে আমাৰ ইয়াৰ মানুহ ওলাই যাব নোৱাৰে স্কুলৰ ছাত্ৰ ছাত্ৰীৰ পৰা আৰম্ভ কৰি প্ৰেগনেঞ্চি ৱোমেনবিলাক আমি বিমা বিৰাট কষ্টত ভুগি আছোঁ গতিকে আমাক কিবা এটা সহায় কৰি দিয়ক তেতিয়া তেখেতে মানে কৈছে ঠিকে আছে আপোনালোকে জেচিপি লগাই হেৰি কৰি দিয়ক মই আপোনালোকৰ লগত আছোঁ আৰু যিমান সম্ভৱ পাৰোঁ আমি মই মানে সেই কামখিনি হেৰি কৰি দিম কিন্তু আজি আমাৰ এম এল এ এই মানে ফ্লাড দুটা গ'ল দুটাৰ পিছত আজি দেখিলোঁ আজি কিহৰ কাৰণে আহিছে নাজানো কিন্তু মানে তেখেতৰ ভাতৃ যিজন বদৰুদ্দিন আজমল এই দুবুৰীত হাৰিছিল যিজন দহ লাখ বুটত হাৰিছিল সেইজন ইয়াতে মানে ইয়াতে আহি প্ৰথমতে কৈছিল ইয়াত ৰাস্তাত গাঁত নে গাঁতত ৰাস্তা গতিকে এতিয়া আমি সেইটো প্ৰশ্ন সুধিব বিচাৰিছোঁ আমাৰ এম এল এ বৰ্তমানৰ যি বিধায়ক চিৰাজুদ্দিন আজমলক তেখেতক সুধিছোঁ ৰাস্তাত গাঁত দেখিছে নে গাঁতত ৰাস্তা দেখিছে গতিকে আমাৰ যদি পাৰে সম্ভৱ হয় আমাৰ ৰাইজৰ প্ৰতিনিধি হিচাপত অতি সোনকালে ডবকাৰৰ পৰা জবুনাশলৈ আমাক অহা যোৱাৰ কাৰণে এটা সু ব্যৱস্থা কৰি দিয়াৰ কাৰণে আবেদন থাকে